আৰম্ভ কৰিবলৈ হ'ল জিলা আৰক্ষী মহিলা শাখা বিদ্যালয় ইয়াৰ পিছত প্ৰথম অসম বিশেষ সংৰক্ষিত বাহিনী পৰ্যায়ৰ দীপিকা বৰা বৰাই নেতৃত্ব দিছে পৰ্যায়ৰ প্ৰথম বিশেষ সংৰক্ষিত বাহিনী তাৰপিছত আৰ চি চতুৰ্থ অসম আৰক্ষী বাহিনী দুগুণাখন নেতৃত্ব দিছে আব্দুল হামিদে আব্দুল হামিদে নেতৃত্ব দিয়ে অভিবাদন জনাইছে মাননীয় আলোচনা তাৰপিছত চতুৰ্থ অসম আৰক্ষী বাহিনী দুগুণাখনৰ প্ৰথম চাগুৰে পুনৰ অভিবাদন